কাম আৰু ব্যৱহাৰেহে মানুহৰ প্ৰতি থকা সন্মানবোধ প্ৰকাশ কৰে। আপুনিতো মোৰ এজন শিক্ষকে হয় দিয়কচোন। এখন কিতাপ বা এজন শিক্ষকে মানুহৰ জীৱন সলনি কৰি দিব পাৰে। তুমি খোৱাৰ বাবে নে কি নাজানো, কিন্তু এই কাপৰ টেষ্টটো কিন্তু কিবা এটা বেলেগ লাগিছে। তাৰ মানে তুমিও মাজে মাজে ধেমালি কৰা? কৰোঁতো, মই ইমান কঠুৱা মনৰ ল'ৰা নহয়তো। কঠুৱা নহয় কিন্তু বিৰাটে গহীন। ছাৰ, আৰ ইউ অ'কে? ছাৰ, অ'কে, ইটছ অ'কে। এতিয়াও মোৰ নিজৰ ভৰিত থিয় হৈ থাকিব পৰা শক্তি আছে, গতিকে কোনেও মোক হেল্প নকৰিলেও। প্ৰয়াগ ঘৰলৈ আহিলেই নেকি? আচৰিত কথা, আজি তোমাৰ লগত সব আচৰিতবিলাকেই হৈ আছে। তুমি ইমান সোনকালে আহিলা যে আজি? প্ৰয়াগ, তুমি ঘৰ কেতিয়া আহি পালা? কিয়, মই অহাৰ বাবে প্ৰব্লেম হ'ল নেকি? প্ৰয়াগ, প্ৰয়াগ, মই আহোঁ দিয়া পাছোঁ। কিয় বহা আকৌ? নবহোঁ দিয়া, টেক কেয়াৰ। Thank you.
হোৱাট ইজ দিছ স্বাতি, এইবোৰ কি চলি আছে? আজি আচৰিত কথা এটা হ'ল, গম পোৱানে? আচৰিতে হোৱা নাই, ডাঙৰ ঘটনাও হৈছে। তুমি কেনেকৈ জানিলা আৰু তোমাক কোনে ক'লে? কিছুমান কথা ক'ব নালাগে, এইবিলাক চকুত পৰিয়ে যায়। ধৰা পৰি যায় মানে? ঘূৰাই পকাই মোক প্ৰশ্ন কৰি কথাটো বেলেগ ফালে নিয়াৰ চেষ্টা নকৰিবা। বেলেগ ফালে নিয়াৰ কি কথা ক'লো মই? মোক প্ৰশ্ন কৰি থকাতকৈ তুমি নিজক প্ৰশ্ন কৰা যে দিনটো আজি ক'ত আছিলা আৰু কাৰ লগত আছিলা। প্ৰয়াগ, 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 প্ৰয়াগ! দাদা মোক চিগাৰেট এটা দিয়ক। তুমি ইমান সোনকালে আহিলা যে আজি? প্ৰয়াগ, তুমি ঘৰ কেতিয়া আহি পালা? কিয়, মই অহাৰ বাবে প্ৰব্লেম হ'ল নেকি? প্ৰয়াগ, ভাস্বতীৰ হাজবেণ্ডে বাৰু কিবা বেলেগ ভাবিলে নেকি? তাইক একো মিছবিহেভ নকৰেতো। চে, ভাস্বতীয়ে কওঁতেই মই তেওঁক ফোন কৰি খবৰটো দি দিব লাগিছিল। হেল্ল', মই ভাস্বতীৰ হাজবেণ্ডে ক'লোঁ। হেল্ল', ভাস্বতী নাই নেকি? তাই শুই আছে, তাইৰ মূৰটো অকণমান ঘূৰালে। আকৌ হ'ল নেকি? আকৌ হ'ল মানে আগতে হৈছিলে নেকি? আজি অফিচ টাইমত তাই মূৰ ঘূৰাই পৰি যাব লৈছিলে। ডক্টৰক দেখাইছিলোঁ, প্ৰেছক্ৰিপশ্যন তাই বেগতে আছে। ৰ'বচোন, মই কাগজখিনি চাই লওঁ। স্বাতি, ভাল পাইছানে অলপ? ভাল পাইছো। ডক্টৰে বেজীটো দিয়াৰ পাছত ইমান টোপনি আহিলে মই গমেই নাপালো। ডক্টৰক তুমি মাতিছিলা নেকি? আৰু কোনেনো মাতিব? তোমাৰ অৱস্থাটো দেখি মোৰ ভয় লাগি গৈছিল, গম পোৱানে? মোৰ কি হৈছে প্ৰয়াগ? দিনতো এবাৰ মই সব গম পাওঁ। চিন্ময়ক মই ফোন কৰিছিলোঁ নহয়। চিন্ময়? চিন্ময়ক তুমি কিয় ফোন কৰিছিলা? তোমাৰ অৱস্থাটো দেখি মোৰ ভয় লাগিছিল। স্বাতি, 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 কি হৈছে? স্বাতি, স্বাতি ঘূৰাইছে। বোলাচোন, ওপৰত বোলা, ওপৰত বোলা। আহাচোন, অকণমান শুই দিলে ভাল লাগিব গাটো। চুলিটো মেলি লোৱা নেকি? হেল্ল',
ডক্টর হাজৰিকা হয় আপুনি আৰ্জেণ্টলি মোৰ ঘৰলৈকে আহিব লাগিব নহয় মানে মোৰ ৱাইফৰ অকণমান গাটো বেয়া হয় প্লিজ সোনকালে আহি যাওক না একদম আৰ্জেণ্ট আছিলে হেল্ল' মই ভাস্বতীৰ হাজবেণ্ডে ক'লো হেল্ল' ভাস্বতী নাই নেকি তাই শুই আছে তাইৰ মূৰটো অকণমান ঘূৰালে আকৌ হ'ল নেকি আকৌ হ'ল মানে আগতে হৈছিলে নেকি আজি অফিচ টাইমত তাই মূৰ ঘূৰাই পৰি যাব লৈছিলে ডক্টৰক দেখাইছিলোঁ প্ৰেছক্ৰিপশ্যন তাই বেগতে আছে ৰ'বচোন মই কাগজখিনি চাই লওঁ হঁ আচলতে তোমাক খবৰ দিবৰ বাবে মই চিন্ময়ক কৈছিলোঁ কিন্তু সি ক'লে ইমান মাইনৰ কথা এটা তোমাক জনাব নালাগে বুলি প্ৰয়াগক খবৰ দিছা নেকি নালাগে নেকি এনেওচোন তোমাক ঘৰলৈ যাব দিছে তেওঁকতো কথাটো ক'বই লাগিব ঘৰত গৈ ক'বা অঁ অৱশ্যে কিবা ছিৰিয়াছ হোৱা হ'লে মই নিজেই ফোন কৰি ক'লোহেঁতেন তোমাৰ কিবা এটা হোৱাটো মোৰ কাৰণে মাইনৰ নহয় স্বাতী মোৰ একো হোৱা নাই নহয় এনেই অলপ গাটোহে বেয়া লাগিছে যিয়ে নহওক ডক্টৰক কিন্তু এবাৰ ভালকৈ দেখুৱাই আহিব লাগিব ডক্টৰে কৈছে মোৰ বিশেষ একো হোৱা নাই মাত্ৰ প্ৰেছাৰটোহে লওঁ দুদিনমান ভালদৰে খাই দিলে মই ভাল পাই যাম তুমি নহ'লে দুদিনমান অফিচৰ পৰা লীভ লৈ লোৱা খোৱা লোৱাৰ ভালকৈ যত্ন ল'ব লাগিব মই কিয় দেৰিকৈ আহিছোঁ মোৰ বাহিৰত কিবা কাম আছিল নেকি এইবোৰ প্ৰশ্নৰ উত্তৰ মই তোমাক কিয় দিব লাগে ছৰি ছাৰ মই আপোনাৰ পৰা উত্তৰ বিচৰা নাই আপোনাক আচলতে টায়াৰ্ড যেন দেখিছোঁ সেইবাবেই সুধিছোঁ নাই মই টায়াৰ্ড হোৱা নাই আৰু মই কিয় দুৰ্বল হ'ম মই ভাগৰুৱা হ'লে আশ্ৰমখন কোনে চাব ডক্টৰে কৈছে মোৰ বিশেষ একো হোৱা নাই মাত্ৰ প্ৰেছাৰটোহে লওঁ দুদিনমান ভালদৰে খাই দিলে মই ভাল পাই যাম তুমি নহ'লে দুদিনমান অফিচৰ পৰা লীভ লৈ লোৱা খোৱা লোৱাৰ ভালকৈ যত্ন ল'ব লাগিব প্ৰয়াগ সাধাৰণ বিপিলো হওঁতে অফিচ লীভ ল'ব নালাগে এতিয়া কোনোবাই গম পালে হাঁহিবহে মানুহৰ কথা বাদ দিয়া তুমি নিজৰ হেলথটোৰ কথা ভাবা কাইলৈ ময়ো অফিচৰ পৰা ছুটি লৈ তোমাক এজন ভাল ডক্টৰৰ ওচৰত দেখুৱাই লৈ আহিম হস্পিটেলৰ ডক্টৰেও ক'লে ঘৰত আহিও ডক্টৰে চাই ক'লে যে মোৰ একো হোৱা নাই আকৌ ভালকৈ দেখুৱাবলগীয়া কি আছে তুমি অলপ বেছিকৈ ছিৰিয়াছ হৈছা নেকি প্ৰয়াগ ছিৰিয়াছটো হ'বই লাগিব স্বাতী দিনটোত তোমাৰ দুবাৰকৈ মূৰ ঘূৰাব আৰু সেইটো কথা মই কি ছিৰিয়াছলি নোলোৱাকৈ থাকিম কাৰণ তুমিয়ে মোৰ আটাইতকৈ ছিৰিয়াছ মেটাৰ সেইকাৰণে চিন্ময়ক মোৰ লগত দেখি ইমান ছিৰিয়াছ হৈ গৈছিলা মই আকৌ ভয়ে খাইছিলোঁ তুমি তাক কিবা কৈয়ে দিবা নেকি ছাৰ কিবা আছিল নহয় দিনটো আপোনাক দেখাই নাই মই আহিছোঁহে অলপতে ক'ৰবাত গৈছিলে চাগে কিবা আউটডোৰ কামত গৈছিলে নেকি তোমাৰ কিবা প্ৰয়োজন আছে মই কিয় দেৰিকৈ আহিছোঁ মোৰ বাহিৰত কিবা কাম আছিল নেকি এইবোৰ প্ৰশ্নৰ উত্তৰ মই তোমাক কিয় দিব লাগে ছৰি ছাৰ মই আপোনাৰ পৰা উত্তৰ বিচৰা নাই
আপোনাক আসলতে টায়ার্ড যেন দেখিছো সেইভাবে খুঁজিছো। নাই মই টায়ার্ড হোৱা নাই। আর মই কিয় দুর্বল হম? মই ভাগৰুৱা হলে আশ্রমখন কোনে চাব? স্টাফবিলাকক কোনে চাব? সেই কারণে স্যার আপনার উপর আমি নির্ভরশীল, সেই কারণে আপনার কেয়ার লওয়াটো আমার দায়িত্ব। আর আপনার কিবা হলে আমি কেয়ার করবই লাগিব। একো নহয় মোৰ, মই ইমান দুর্বল নহয় যে মোৰ কিবা কিবি হৈ যাব। বরফৰ মাজত যুদ্ধ করা মানুহ মই, শত্রুর গুলিও মোক একো কৰিব পৰা নাছিল। বরফৰ মাজত পৰি থকাৰ পাছতো মই জীয়াই থাকিলোঁ, কাৰণ মই মানসিক আৰু শাৰীৰিকভাৱে যথেষ্ট সবল মানুহ। মই হ'ব, মোৰ কেয়াৰ লোৱাৰ কোনো দৰকাৰ নাই, মোৰ কাৰণে ময়ে যথেষ্ট, কাৰো সহায় নালাগে, মোক কাৰো সহায় নালাগে। যদি কিবা কামত আহিছিলা কোৱা আৰু যোৱা, এনেই মোৰ মুখ চাবলৈ মোৰ ওচৰলৈ নাহিবা। আদৰ যত্নৰ কথা কৈ মোক দুৰ্বল কৰিবলৈ চেষ্টা নকৰিবা। কি আছিল কোৱা আৰু যোৱা। নহয় ছাৰ, আপোনাক দিনটো নেদেখি এজনক সুধিলোঁ, ক'লে আপুনি অফিচ ৰুমত নাই। মই ভাবিলোঁ আপুনি ইয়াত আছে, সেইবাবে এবাৰ চাই যাবলৈ আহিলোঁ। কি, মোক চাবলৈ তুমি ইয়ালৈ আহিলা? মোক চাবৰ কাৰণে তোমাক ইয়াত ৰখা নাই নহয়। যদি ভাবিছা মোৰ মুখখন চাই তুমি ইয়াত থাকিব পাৰিবা, তেতিয়াহ'লে কাইলৈকে তুমি টোপলা বান্ধিব লাগিব।